এতিয়া খহিয়া আছিলে কালিৰ পৰা, তাৰপিছত আজিতো খহিলে এইটো আসাম চাইডৰ পাহাৰটো দেই। পানী ইয়াত যিমান হেৰি আছে সেইফালে ফুটি যাব আৰু এইটো পাহাৰটো। ইয়াতে গেটটো আছিলে এইটো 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 খৰিটোৰ ওচৰতে, এইটো গেটটো কিবা হৈ গ'ল, এইটো ভাঙি নি লৈ গ'ল পানীয়ে। এইটো পাহাৰ খহি আছে পুৰা, যাব আৰু, পানী বহুত বেছি হৈছে।